জয়ন্তী উপলক্ষে মানে সকলোতে আমাৰ কামপুৰ বা নগাঁও অসম বুলি নহয় গোটেই পৃথিৱীতে আমাৰ আজি বিশ্ব হিন্দু পৰিষদৰ জন্মজয়ন্তী হিচাপে পালন কৰা হৈছে। যিহেতু আজি কৃষ্ণ জন্ম অষ্টমী, গতিকে এই দিনটোতে বিশ্ব হিন্দু পৰিষদৰ জন্ম হৈছিলে। গতিকে আজি দিনটোত মানে আমি স্বৰ্ণজয়ন্তী হিচাপে উলহ মালহে পাতিছোঁ। যদিও আমি আমাৰ অলপ বেয়া লাগিছে কি কামপুৰ অঞ্চলত বানপানী মানুহৰ বহুত ক্ষতি কৰিছে, তথাপিও আমি মানে আমাৰ পৰম্পৰাটো আমাৰ ধৰ্মীয় পৰম্পৰাটো আমি এৰি দিয়া নাই, আমি এইটো অনুষ্ঠান মানে